অস্কা ষ্টুডিঅ'ত মই নেত্ৰজিত বৰা আৰু এই মুহূৰ্তত আন এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছোঁ। এবাৰ বঙাইগাঁৱত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে। বঙাইগাঁৱৰ বড়ো বজাৰত ভয়ংকৰ অগ্নিকাণ্ডৰ অগ্নিকাণ্ডত কেইবাটাও প্ৰতিষ্ঠান কেইবাখনো প্ৰতিষ্ঠান জাহ যোৱাৰ খবৰ আহি পৰিছে। সবিশেষ টাইমতে দৰ্শকসকলৰ বাবে লৈ আহিছোঁ। বঙাইগাঁও চহৰৰ বড়ো বজাৰত এইবাৰ অগ্নিকাণ্ড, কেইবাটাও প্ৰতিষ্ঠান জুইত জাহ যোৱাৰ খবৰ আহি পৰিছে। পৰিত্যক্ত হাৰ্ডৱেৰ গুদামত সংঘটিত হয় এই অগ্নিকাণ্ড। অগ্নিকাণ্ডত গুদামত থকা বহু সা সামগ্ৰী ভস্মীভূত হয়। অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতাত জুই নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হয়। তৎপৰতাৰে জুই নিয়ন্ত্ৰণ কৰে অগ্নি নিৰ্বাপক বাহিনীয়ে। মনোজ নাহাতা নামৰ ব্যৱসায়ী এজনৰ আছিল এই গুদাম ঘৰটো আৰু সেই ঘৰটোতেই অগ্নিকাণ্ড সংঘটিত হয়। কিন্তু অগ্নিকাণ্ডৰ কাৰণ এই পৰ্যন্ত জানিব পৰা হোৱা নাই। এটা পৰিত্যক্ত হাৰ্ডৱেৰ গুদামতেই অগ্নিকাণ্ড। আমি দৃশ্যাংশ দেখুৱাইছোঁ এটা ভয়ংকৰ অগ্নিকাণ্ড বঙাইগাঁৱত আৰু বঙাইগাঁৱৰ বড়ো বজাৰতে অগ্নিকাণ্ড। এই বিশেষ গুদামটোত জুই লাগে আৰু কেইবাখনো অগ্নিনিৰ্বাপক বাহিনীৰ বাহন তাত উপস্থিত হয় আৰু তৎপৰতে জুই নিৰ্বাপন কৰিবলৈ সক্ষম। আমি দৃশ্যাংশ আগবঢ়াইছোঁ। আমি জুই লগা খবৰটো এতিয়ালৈকে গম পোৱা নাই। তেওঁ কৈছে পিছফালে কিবা জাবৰ জোথৰত লগাইছিল বোলে, তাৰ পৰা লাগিব পাৰে বুলি কৈছে। তো আমি এতিয়ালৈকে ইনভেষ্টিগেশ্যন কৰা নাই, চোৱা নাই। কিন্তু আমি যেতিয়া খবৰটো পাইছোঁ, লগে লগে আমাৰ কম সময়ৰ ভিতৰতে আমি আমাৰ গোটেইকেইখন গাড়ী ইয়াতে লৈ আহিলোঁ আৰু জুইটো আণ্ডাৰ কণ্ট্ৰল কৰিলোঁ। মানে জুইটো স্প্ৰেড হ'ব দিয়া নাই। আশে পাশে বহুতকেইটা গোডাউন আছে, যদি বাঢ়িলে হয় তেতিয়া বহুত ভয়াৱহ অগ্নিকাণ্ড হ'লে হয়। কিন্তু আমি জুইটো বাঢ়িব দিয়া নাই। আমাৰ কৰ্মীসকলৰ তৎপৰতাৰ কাৰণে জুইটো য'ত লাগিছিল তাতে আমি সীমাবদ্ধ ৰাখিলোঁ। খবৰটো এতিয়ালৈকে গম পোৱা নাই। তেওঁ কৈছে পিছফালে কিবা জাবৰ জোথৰত লগাইছিল বোলে, তাৰ পৰা লাগিব পাৰে বুলি কৈছে। তো আমি এতিয়ালৈকে ইনভেষ্টিগেশ্যন কৰা নাই, চোৱা নাই। কিন্তু আমি যেতিয়া খবৰটো পাইছোঁ, লগে লগে আমাৰ কম সময়ৰ ভিতৰতে আমি আমাৰ গোটেইকেইখন গাড়ী ইয়াতে লৈ আহিলোঁ আৰু জুইটো আণ্ডাৰ কণ্ট্ৰল কৰিলোঁ। মানে জুইটো স্প্ৰেড হ'ব দিয়া নাই। আশে পাশে বহুতকেইটা গোডাউন আছে, যদি বাঢ়িলে হয় তেতিয়া বহুত ভয়াৱহ অগ্নিকাণ্ড হ'লে হয়। কিন্তু আমি জুইটো বাঢ়িব দিয়া নাই। আমাৰ কৰ্মীসকলৰ তৎপৰতাৰ কাৰণে জুইটো য'ত লাগিছিল তাতে আমি সীমাবদ্ধ ৰাখিলোঁ। আমি জুই লগা